তো বন্ধুসকল সকলো শিক্ষাৰ্থীৰ মনত এটাই প্ৰশ্ন যে এছ চি আৰ টি পেট এক্সামৰ ৰিজাল্ট আজি অৰ্থাৎ তেইছ ছেপ্টেম্বৰ তাৰিখে পাব্লিছ কৰিব নে নাই হয় বন্ধুসকল আজি অৰ্থাৎ তেইছ ছেপ্টেম্বৰ তাৰিখে এছ চি আৰ টিয়ে ৰিজাল্ট দিয়াৰ কথা আগৰ ন'টিফিকেশ্যনটোত মেনচন কৰিছে সেয়ে শিক্ষাৰ্থীসকলে জানিব বিচাৰি আছে যে এছ চি আৰ টি পেট ৰিজাল্ট আজি দিবনে নাই যিহেতুকে পৰ্টেলটোত খোল নেখায় বা এছ চি আৰ টি পৰ্টেল যিটো হয় পেট এক্সামৰ যিটো প'ৰ্টেল সেই প'ৰ্টেলটো খোল নেখাই হোম পেজটো খোল নেখায় বাকী সকলো ছেকশ্যন খোল খাই হোম পেজটো খোল নাখায় কিন্তু এতিয়া অকণ আগত মই চেক কৰিছোঁ হোম পেজটো খোল খাইছে আৰু হোম পেজটোত মই দেখিছোঁ কোনো ধৰণৰ ন'টিফিকেশ্যন অহা নাই আৰু আপোনালোকক মই জনাই দিওঁ আজি অৰ্থাৎ এইছ ছেপ্টেম্বৰ তাৰিখে ৰিজাল্টটো পাব্লিছ কৰিব নে নাই সম্পূৰ্ণ কথা মই আপোনালোকক পৰ্টেলত লৈ গৈ দেখুৱাই আছোঁ তবালক তেতিয়াহ'লে আমি মোবাইল স্ক্ৰীণত গৈ ভালদৰে জানি লওঁ আজি ৰিজাল্ট পাব্লিছ কৰিব নে নাই হয় বন্ধুসকল আপোনালোকক যদি এই ভিডিঅ'টি সঁচাকৈয়ে ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এনেধৰণৰ ইনফৰমেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এটা পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ তবলক আজিৰ মোৰ ভিডিঅ' দিলে মই ক'ম তবানু আপোনালোকে যদি গুগলত এছ চি আৰ টি পেজ চাৰ্চ কৰে তেতিয়াহ'লে আপোনালোকে দেখিব যিটো মেইন যিটো লগ ইন প'ৰ্টেল অৰ্থাৎ যিটো হোম যিটো প'ৰ্টেলটোৰ যিটো বা ৱেবছাইটটোৰ যিটো হোম পেজ সেই হোম পেজটো তেওঁলোকৰ খোল নাখায় তো আপোনালোকে যদি চাপ'জ ডাউনলোড লিষ্ট ক্লিক কৰে ডাউনলোড লিষ্টবিলাক খোল খাব আপোনালোকেও ইয়াত খোল খাই যায় বাকী হোম পেজ পাতি বাকী চব খোল খায় কিন্তু হোম পেজটো খোল নাখায় তো ইয়াত আপোনালোকে দেখিব ডাউনলোড ছেকশ্যনত যদি এতিয়া হেল্পডেস্ক নম্বৰ তো যিসকল শিক্ষাৰ্থীয়ে জানিব বিচাৰে যে ৰিজাল্ট আজি দিবনে নাই বা ৰিজাল্ট কেতিয়া পাব্লিছ কৰিব তেওঁলোকে এই হেল্পডেস্ক নম্বৰটোত ফোন কৰিব পাৰে ইমেইল আছে মেইল কৰিব পাৰে আৰু কণ্টেক্ট নম্বৰ দিয়া আছে এই ফোন নম্বৰটোত আপোনালোকে দহ বজাৰ পৰা পাঁচ বজাৰ ভিতৰত ফোন কৰিব পাৰে ত' এই ফোন নম্বৰত ফোন কৰিলে আপোনালোকে গম পাই যাব আৰু কেতিয়া ৰিজাল্ট দিব আৰু কি প্ৰচেছত তেওঁলোকে ৰিজাল্টসমূহ দিব তেওঁলোকে জনাব বাকী ডাউনলোড ছেকশ্যনত যদি আমি চাওঁ ন'টিফিকেশ্যনবিলাক আমি গম পাই যাম যে নটিফিকেশ্যন লেটেষ্ট কিবা আহিছে নেকি ত' লেটেষ্ট কোনো ধৰণৰ নটিফিকেশ্যন অহা নাই ইয়াত আপোনালোকে চাই দেখিব ইয়াত লগ ইন অপশ্যনটো আছে লগ ইন অপশ্যনত আপোনালোকে ৰিজাল্ট দিলে আপোনালোকে এই লগ ইন অপশ্যনত লগ ইন কৰিব লাগিব আৰু আপোনালোকে ইয়াত ৰেজিষ্টাৰ্ড ফোন নম্বৰটো মাৰিব আৰু আপোনালোকৰ যিটো ডেট অফ বাৰ্থ সেইটো মৰাৰ লগে লগে আপোনালোকৰ যিটো ৰেংক কাৰ্ড অৰ্থাৎ আপোনালোকৰ যিটো পেড একজামৰ স্ক'ৰ কাৰ্ড আপোনালোকৰ ডাউনলোড হৈ যাব আপোনালোকে স্ক'ৰ কাৰ্ডটো ডাউনলোড কৰি পেলাই সেই স্ক'ৰ কাৰ্ডৰ জৰিয়তে আপোনালোকে এডমিশ্যনটো ল'ব লাগিব তহঁতসকল আপোনালোকে ইতিমধ্যে প'ৰ্টেলটোত দেখিছে যে লেটেষ্ট ন'টিফিকেশ্যন কোনো ধৰণৰ অহা নাই অৰ্থাৎ ইয়াৰ পৰা আমি এইটোৱে বুজোঁ যে ৰিজাল্ট তেওঁলোকে আজিয়ে পাব্লিছ কৰিব হয় বন্ধুসকল ৰিজাল্ট এছ চি আৰ টি এ পেট একজাম যিটো ৰিজাল্ট তেওঁলোকে আজি অৰ্থাৎ তেইছ ছেপ্টেম্বৰ তাৰিখে পাব্লিছ কৰিব তাৰ কাৰণে তেওঁলোকে ৰিজাল্টৰ কাৰণে তেওঁলোকে কাম কৰি আছে মে' বি সেইটো কাৰণে পৰ্টেলটোত অকণমান ইণ্টাৰেপশ্যন আহিছে আৰু এতিয়া আমি যদি চাবলৈ যাওঁ তেওঁলোকে ৰিজাল্ট কিন্তু দিনৰ ভাগত নিদিয়ে প্ৰত্যেকবাৰে তেওঁলোকে কি কৰে সন্ধিয়া ছয় বজাৰ পিছত পাব্লিছ কৰে ছয় বজাৰ পৰা আপোনালোকে আঠটা বজাৰ ভিতৰত আপোনালোকৰ ৰিজাল্টটো আহি যাব লাগে আৰু যদি দিয়ে তেওঁলোকে ছয়টা বজাৰ পৰা আঠটা বজাৰ ভিতৰত দি দিব আৰু আপোনালোকে দেখিব প'ৰ্টেলটোত যদি আপোনালোকে চায় বা পৰ্টেলটোত যদি আপোনালোকে লগ ইন কৰে তেতিয়াহ'লে আপোনালোকে তাত দেখিব যেতিয়া আপোনালোকৰ ৰিজাল্টটো দিয়াৰ মানে কিছু সময়ৰ আগত অৰ্থাৎ চাৰি পাঁচ ঘণ্টাৰ আগত তেওঁলোকে কি কৰিব প'ৰ্টেলটোত কোনো ধৰণৰ আপোনালোকে লগ ইন কৰিব নোৱাৰে বা ডাউনলোড ছেকশ্যন হ'ল একো চাব নোৱাৰিব তাত কেৱল মাত্ৰ লিখা থাকিব আণ্ডাৰ মেইনটেনেন্স ত' আণ্ডাৰ মেইনটেনেন্স বুলি যেতিয়া পৰ্টেলটোত আহিব তেতিয়া আপোনালোকে দেখিব বা আপোনালোকে গম পাব লাগিব যে ৰিজাল্ট তেওঁলোকে আজি পাব্লিছ কৰিব হয় বান্ধুক আৰু যদি তেনেকুৱা কোনো ধৰণৰ নাহে তেনেকুৱা কোনো ধৰণৰ চেঞ্জেছ নাহে তেতিয়াহ'লে ৰিজাল্ট তেওঁলোকে আজি পাব্লিছ নকৰিব পাৰে আৰু যদি তেওঁলোকে আজি পাব্লিছ নকৰে তেতিয়াহ'লে মে বি এইটো সপ্তাহৰ লাষ্টৰ ফালেহে পাব্লিছ কৰিব কালি পৰহি পাব্লিছ নকৰে তেওঁলোকে এইটো সপ্তাহৰ লাষ্টৰ ফালে পাব্লিছ কৰিব আৰু যদি তেওঁলোকৰ কোনো ধৰণৰ চেঞ্জেছ থাকে তেতিয়াহ'লে নটিফিকেশ্যন সন্ধিয়া ভাগত আহি যাব আপোনালোকে গম পাই যাব ৰিজাল্টটো ৰিজাল্টটো কেতিয়া পাব্লিছ কৰিব আৰু তোমালোকৰ তেতিয়াহ'লে এইটো আছিল আজিৰ ভিডিঅ' আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে এছ চি আৰ টি পেট একজামৰ ৰিজাল্ট কেতিয়া দিব আপোনালোকক মই জনাব পাৰিছোঁ তোমালোক তেতিয়াহ'লে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জয় আহোম